প্ৰথমে মই সংগীতে আপোনালোক সকলোকে আনতা নতুন ভিডিঅ'লৈ স্বাগতম জনালোঁ। আজি আপোনালোকৰ কাৰণে কণী দৈ নিদিয়াকৈ বনোৱা পিঠাগুড়ি কেকৰ ৰেচিপি এটা লৈ আহিছোঁ। এই কেকটো খাবলৈ খুবেই ধুনীয়া হয় আৰু যিসকলে চেনি নাখায় তেওঁলোকেও এই কেকটো বনাব পাৰে যিহেতু ইয়াত মই চেনি ব্যৱহাৰ কৰা নাই। আশা কৰিছোঁ আপোনালোকে ৰেচিপিটো চাই ভাল পাব। তেনেহ'লে আহকচোন বেছি দেৰি নকৰোঁ, ভিডিঅ'টো আমি আৰম্ভ কৰোঁ। প্ৰথমতে কেক টিনটো ৰেডি কৰি লৈছোঁ। ইয়াত এটা প্ৰেচাৰ কুকাৰৰ ছেপাৰেটৰ বাতি লৈছোঁ, তাতে ৰিফাইন তেল এনেদৰে চাৰিওফালে সানি লৈছোঁ। আপোনালোকৰ ওচৰত যদি কেক টিন নাথাকে তেতিয়াহ'লে অলপ ডাঠ ষ্টীলৰ টিফিন বাতিটো সহজতে কেক বনাব পাৰিব। আগতে মই ভিডিঅ' দি থৈছোঁ আৰু এখন বগা কাগজ কেকটোৰ বাতিটোৰ চাইজত কাটি লৈ ইয়াতে পাতি দিলোঁ। কাগজখিলাৰ ওপৰতো অলপ ৰিফাইন তেল এনেদৰে সানি দিছোঁ। এয়া আমাৰ কেক টিনটো ৰেডি হৈ গ'ল, এতিয়া এইটোৰ ছাইডত ৰাখি দিম। এতিয়া কেকৰ বেটাৰটো বনাই লওঁ। ইয়াত এটা ডাঙৰ শুকান বাতি লৈছোঁ, তাতে চাহ খোৱা কাপৰ জোখেৰে একাপ গুড় দিছোঁ। গুড়খিনি মন কৰিছে একেবাৰে মিহিকৈ কাটি দিছোঁ। এনেদৰে মিহিকৈ কাটি দিব, তেতিয়া সোনকালে গলিব। আৰু যদি আপোনালোকে চেনি ব্যৱহাৰ কৰিব বিচাৰে তেতিয়াহ'লে চেনি ব্যৱহাৰ কৰিব পাৰে। আজি মই গুড় দি বনাই দেখুৱাইছোঁ। আৰু একেটা কাপৰ জোখেৰে আধা কাপ ৰিফাইন তেল দিছোঁ। ৰিফাইন তেলৰ ঠাইত আপোনালোকে ঘিউ নাইবা বাটাৰো দিব পাৰে, বাটাৰ বা ঘিউখিনি গলাই দিব। একেটা চাহ খোৱা কাপৰ জোখেৰে একাপ গাখীৰ লৈছোঁ। গাখীৰখিনি ৰুম টেম্পাৰেচাৰ থকা গাখীৰ ল'ব আৰু ইয়াৰে মই আধা কাপ দি লৈছোঁ আৰু বাকীখিনি পিছত ব্যৱহাৰ কৰিম। এতিয়া গুড়, তেল আৰু গাখীৰ এই তিনিওবিধ খুব ভালদৰে ফেটিব লাগিব। এডাল হেণ্ড হুইক্সৰ সহায়েৰে মই ইয়া ফেটি আছোঁ। আপোনালোকে অলপ ডাঙৰ হেতা নাইবা চামুচেৰেও এই কামটো কৰিব পাৰে। গুড়খিনি ভালদৰে গলি যোৱালৈকে এনেদৰে 2-3 মিনিটমান ফেটি ল'ব। আগতে মই কণী দি বনোৱা পিঠাগুড়ি কেকৰ ৰেচিপি এটা শ্বেয়াৰ কৰি থৈছোঁ, আপোনালোকে যদি চোৱা নাই তলৰ ডেছক্ৰিপশ্যন বক্সতে লিংকটো দি থ'ম, চাই ল'ব পাৰিব। মিশ্ৰণখিনি ভালদৰে ফেটি লোৱা হৈ গ'ল, মন কৰিছে গুড়খিনি ধুনীয়াকৈ গলি গৈছে। এনেদৰে গুড়খিনি গলি যোৱালৈকে 2-3 মিনিটমান আপোনালোকে ফেটি ল'ব। এতিয়া শুকান সামগ্ৰীখিনি যোগ কৰিম। চেকনি এখন পাতি লৈছোঁ, তাতে একেটা চাহ খোৱা কাপৰ জোখেৰে একাপ জহা চাউলৰ শুকান পিঠাগুড়ি লৈছোঁ। আপোনালোকে যিকোনো ভাত খোৱা চাউলৰ পিঠাগুড়ি ল'ব পাৰে, মাত্ৰ বেছি আঠা থকা চাউলৰ পিঠাগুড়ি নল'ব। আৰু একেটা কাপেৰে আধা কাপ আটা দিছোঁ, আটাৰ ঠাইত ময়দাও দিব পাৰে, তেতিয়া বাইণ্ডিংটো ভাল হয়। এতিয়া দিম বেকিং পাউডাৰ, এয়া সৰু চামুচেৰে এচামুচ, লগতে অকণমান নিমখ দিছোঁ টেষ্টটো বেলেঞ্চ হ'বৰ কাৰণে। এতিয়া গোটেইখিনি ভালদৰে চালি লৈছোঁ। এতিয়া হুইকজালেৰে এনেদৰে লাহে লাহে মিলাই ল'ব একেটা ডাইৰেকশ্যনতে। শুকান সামগ্ৰীখিনি দিয়াৰ পিছত কেকৰ বেটাৰটো বেছি জোৰেৰে নেফেটিব। এয়া মন কৰিছে মিশ্ৰণটো অলপ ডাঠ হৈ আছে। এতিয়া ইয়াতে অলপ গাখীৰ দি দিছোঁ, প্ৰায় ডাঙৰ চামুচেৰে 2 চামুচমান। গাখীৰ দিওঁতে এটা কথা মন কৰিব, একেবাৰতে গোটেইখিনি দি নিদিব, যিহেতু কিমানখিনি লাগিব ক'ব পৰা নাযায়। গতিকে অলপ অলপকৈ দি পেলাই আপোনালোকে মিশ্ৰণটো এইদৰে সানি ল'ব। কেকৰ বেটাৰটো বেছি ডাঠো হ'ব নালাগে আৰু বেছি পাতলো হ'ব নালাগে, সেয়েহে গাখীৰ দিওঁতে সাৱধানে দিব। ইয়াত আৰু মোৰ গাখীৰ দিব নালাগে, এয়া চাওক বেটাৰটো ঠিকমতে হৈছে। এনেদৰে দিলে ৰিবনডালৰ নিচিনাকৈ পৰিব লাগে, ইয়াতকৈ বেছি পাতল নাই বা ইয়াতকৈ বেছি ডাঠ হ'ব নালাগে। এয়া গাখীৰ বাঢ়ি গৈছে, একাপ গাখীৰ লৈছিলোঁ, আধা কাপতকৈ বেছি গাখীৰ প্ৰয়োজন হ'ল বেটাৰটো বনাওঁতে, হয়তো আপোনালোকৰ অকণমান কম বেছি লাগিব পাৰে। আৰু ইয়াতে দিছোঁ মই অকণমান ইলাচি গুড়ি, গোন্ধটোও ভাল হয়। আপোনালোকে যদি ইচ্ছা নকৰে তেতিয়াহ'লে নিদিলেও হ'ব। আৰু লাহে লাহে এনেদৰে মিলাই লৈছোঁ। এয়া চাওক মই কনচিষ্টেঞ্চিটো আকৌ এবাৰ দেখুৱাই দিছোঁ, এনেকুৱা ধৰণৰ হ'ব লাগে। এতিয়া আগতে ৰেডি কৰি থোৱা কেক টিনটোত লগে লগে বেটাৰটো ঢালি দিব। বাতিটো 3-4 বাৰমান থপথপাই দিব যাতে ভিতৰত থকা এয়াৰ বাবলছখিনি ওলাই আহে। আনফালে কেৰাহীত ষ্টেণ্ডডাল পাতি ঢাকন লগাই 10 মিনিটৰ কাৰণে মিডিয়াম ফ্লেমত গৰম হ'বলৈ দিছিলোঁ। এতিয়া কেৰাহীখন ধুনীয়াকৈ গৰম হৈ আছে আৰু সাৱধানে বাতিটো বহুৱাই দিলোঁ। লগে লগে গেছৰ ফ্লেমটো কমাই দিব আৰু ঢাকনিখন লগাই কেকটো বেক হ'বলৈ দিব। এই কেকটো বেক হওঁতে 45-50 মিনিটমান সময় লাগি যায়, গতিকে মাজত বাৰে বাৰে খুলি চাই নাথাকিব। এয়া মই 45 মিনিটৰ পিছত ঢাকন খুলি চাইছোঁ, দেখিছে কেকটো দেখাত সিজিছে যেনেই লাগিছে, তথাপিও এনেদৰে টুথপিক এডাল লৈ পেলাই মই চেক কৰি চাইছোঁ। কেঁচা বেটাৰ লাগি অহা নাই, মানে আমাৰ কেকটো ধুনীয়াকৈ সিজিলে। এতিয়া গেছ অফ কৰি দিলোঁ আৰু কেকটো অলপ ঠাণ্ডা হ'বলৈ দিম। কেকটো অলপ ঠাণ্ডা হোৱাৰ পিছত মই বাতিটোৰ পৰা উলিয়াই লৈছোঁ। এতিয়া কাগজখিলাও আঁতৰাই ল'লোঁ। মন কৰিছে গুড় দিয়াৰ কাৰণে ইয়াৰ ৰংটো খুব ধুনীয়া হৈছে আৰু কেকটো খাবলৈ বহুত টেষ্টিও হয়।
যিসকলে খাইছে তেওঁলোকেতো জানেই। যদি আপুনি আগতে এনেদৰে বনোৱা নাই তেতিয়াহ'লে এবাৰ নিশ্চয় বনাই চাব আৰু কেনেকুৱা পালে মোক কমেণ্ট কৰি জনাব। অকণমান মই ওচৰৰ পৰা দেখুৱাইছোঁ, টেক্সাটো দেখি চাগে ধৰিব পাৰিছে কিমান কোমল হৈছে কেকটো। এই কেকটো চাহৰ লগত খাবলৈ বহুত ভাল লাগে। আশা কৰিছোঁ আজিৰ এই পিঠাগুড়ি কেকৰ ৰেচিপিটো চাই আপোনালোকে ভাল পালে। যদি ভাল পালে লাইক কৰিব, ভিডিঅ'টো শ্বেয়াৰো কৰিব আৰু যিসকলে চেনেলটো এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰি কাষতে থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি ৰাখিব, তেতিয়াহে আগলৈ যি ভিডিঅ' দিওঁ তাৰ ন'টিফিকেশ্যনসমূহ আপুনি পাই থাকিব। আকৌ এটা নতুন ৰেচিপিৰ সৈতে সোনকালে লগ পাম। ভিডিঅ'টো চোৱাৰ কাৰণে বহুত বহুত ধন্যবাদ।